আহঁতগুৰি সত্ৰ মৰ ফুলনিৰ পদক্ষেপ অসমীয়া কৃষ্টিক জীয়াই ৰখাৰ এক অনন্য প্ৰয়াস। যিটো সময়ত পাশ্চাত্য সংস্কৃতিৰ কবলত অসমীয়া জাতীয় সংস্কৃতি লুপ্তপ্ৰায় হোৱাৰ উপক্ৰম হৈছে, সেই সময়তে এচাম সংস্কৃতিবান যুৱকৰ প্ৰচেষ্টাত হাতে হাত ধৰি 1990 চনতে স্থাপিত হোৱা পূব মৰ ফুলনি সাংস্কৃতিক পুৰণি মাটি আহঁতগুৰি সত্ৰৰ মৰ ফুলনিয়ে অসমীয়া কৃষ্টিক জীয়াই ৰখাৰ প্ৰয়াস কৰি অহাৰ পৰিলক্ষিত হৈছে। অহা 12 আৰু 13 নৱেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী কৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা আয়োজন কৰিছে অনুষ্ঠানটোৱে। ইতিমধ্যে উদযাপন সমিতিয়ে 500ত দৰ্শকৰ আসন সংৰক্ষণেৰে বিশাল মণ্ডপ তৈয়াৰ কৰি প্ৰস্তুতি চলাইছে। আয়োজক সমিতিয়ে উক্ত কাৰ্যসূচী সফল কৰিবলৈ ৰাইজক আহ্বান জনাইছে। গোলাঘাটৰ পৰা ৰণ্টু বৰা, অসম টুডে।